75 বছৰীয়া এজন পুত্ৰ খৰতে দেখিছিল আপুনি পুত্ৰ লৈ গৈছে ডুবিক বেদুৱে নিবলৈ আকাম পুত্ৰ লৈ গৈছে সুদীৰ্ঘ দিনৰ মূৰত আহিছে আই মাতৃক বিচাৰি মা কি হৈছিল আমাৰ কোৱা অসমনীয়া ছোৱালী মোক ভাই যেন চিনেমাৰ দৰে এক বাস্তৱ কাহিনী এবাৰ কল্পনা কৰক যে মাত্ৰ 7 মাহৰ বয়সতে মাতৃৰ পৰা বিচ্ছিন্ন হোৱা এজন পুত্ৰৰ বয়স এতিয়া 75 বছৰ আৰু সুদীৰ্ঘ দিনৰ পাছত এতিয়া আই মাতৃক বিচাৰি আহিছে এক আৱেগিক মুহূৰ্ত বাস্তৱত প্ৰতিফলিত হৈছে গল্প উপন্যাসত পঢ়াৰ দৰে এক কাল্পনিক কাহিনী আইতাগৰাকী কাষত বহি থকা এই লোকজন 75 বছৰীয়া ৰাম নাৰায়ণ গোস্বামী মাত্ৰ 7 মাহৰ বয়সতে ৰাম নাৰায়ণ গোস্বামীয়ে মাতৃক হেৰুৱাইছিল তাৰ পাছত কদমী নামৰ আই মাতৃয়ে ডাঙৰ দীঘল কৰিছিল ৰাম নাৰায়ণ গোস্বামীক কিন্তু বিধিৰ বিপাঙত কদমী আইৰ পৰাও আঁতৰি আহিছিল ৰাম নাৰায়ণ গোস্বামী তাৰ পাছত ৰাম নাৰায়ণ গোস্বামীয়ে পঢ়ি শুনি কলেজৰ শিক্ষকতা কৰিলে অধ্যক্ষও হ'ল অৱশেষত অৱসৰ গ্ৰহণ কৰিলে গোস্বামী কিন্তু 75 বছৰ বয়সত ৰাম নাৰায়ণ গোস্বামীয়ে শিপা বিচাৰি ওলাইছে যোৰহাট তিতাবৰৰ কৰতিপাৰ আদি সত্ৰলৈ এই সত্ৰতে আছিল কদমী আই পিছে ৰাম নাৰায়ণ গোস্বামীক তুলি তালি ডাঙৰ দীঘল কৰা কদমী আয়ে ইতিমধ্যে ইহ সংসাৰৰ পৰা বিদায় লৈছে কিন্তু 75 বছৰীয়া গোস্বামীয়ে বিচাৰি পাইছে কদমী আইৰ বান্ধৱী নামতী আইক নামতী আইৰ বয়স এতিয়া 93 বছৰ এই নামতী আয়ে ৰাম নাৰায়ণ গোস্বামীক কৈ গ'ল অতীতৰ বহু কথা কিদৰে কদমী আইৰ বুকুৰ ৰুমত ডাঙৰ হৈছিল তেওঁ কিমান মৰমৰ মাজেৰে ডাঙৰ দীঘল কৰিছিল তেওঁ মোক সৰুতে দেখিছিল আপুনি পুত্ৰ লৈ গৈছে ডুবিক বেদুৱে নিবলৈ আমি পুত্ৰ লৈ লৈ গৈছোঁ আমাৰ কোৱা অসমনীয়া ছোৱালী মোক ভাই সেইকাৰণে মনত আছে ল'ৰাও কৈছিলে আৰু তাৰপিছতে কি হ'ল সেইকাৰণে নাজানো আৰু কিছুমান ঢুকাই নাহিছে দেই ল'ৰা কৈছে পাছদিনাখনে এনেই দে সেইদিনাই মই পাহৰিলোঁ দেই সৰু নহয় সিমান ডাঙৰ হ'লে মনত থাকিব আপোনাৰ তেতিয়া বয়স কিমান আছিলে এটা চামচাম বুলি ভাবি আছিলো মনতে আজি এটা দৰ্শন হল মোৰ মাতৃ তুলনীয়া মাতৃ গতিকে বৰ ভাল পালো নামতী আইৰ কথাবোৰ শুনি আৱেগিক হৈ পৰে ৰাম নাৰায়ণ গোস্বামী পুত্ৰ চক্ৰপাণীৰ সৈতে কৰতিপাৰ আদি সত্ৰত উপস্থিত হোৱা ৰাম নাৰায়ণ গোস্বামীয়ে যে বিচাৰি পালে অতীতৰ শিপা কৰতিপাৰ আদি সত্ৰত আশীৰ্বাদ লৈ নাৰায়ণ গোস্বামীয়ে ক'লে মনৰ বহু কথা নিজেই যেন মই মানে আৱেগিত হৈ পৰিছো নিজে মাক পাই পেলাই মোৰ চকুপানী ওলাই আহিছে প্ৰথম লগ পালো শিকিলো গম পাইছো যে মোৰ 6 দিন 7 দিনৰ দিনাই মোৰ মাতৃ বুজি গৈছে তাৰপিছতে তেখেতসকলেই তুলি তালি এসপ্তাহে কিমান আহিলে ৰখাৰ পাছতে মোক মোৰ বৰমাৰ ছোৱালীজনীয়ে ইয়াৰ পৰা লৈ বাইদেউ আৰু বাইদেউ মোক ইয়াৰ পৰা লৈ গ'ল গহপুৰলৈ গহপুৰতে মই থাকিলোঁ তাতে থাকি মই স্কুল স্কুল পঢ়ি কৰি কলেজ পঢ়িলোঁ স্কুল পঢ়িলোঁ তাৰপিছতে মই মেট্ৰিক পাছ কৰাৰ পাছৰ পৰাই মই সৰু সুৰা 2-4টা চাকৰি কৰি আছিলোঁ তাৰপিছত যেতিয়া গ্ৰেজুৱেশ্যন লোৱাৰ পাছত
মই এখন স্কুলত সোমালো স্কুলত সোমাই পেলাই স্কুল হায়াৰ ছেকেণ্ডেৰী হ'ল হায়াৰ ছেকেণ্ডেৰী হোৱাৰ পিছত হায়াৰ প্ৰিন্সিপাল হ'ল তাৰপিছত প্ৰিন্সিপাল হৈ ভিৰ ৰিপৰ্ট এন বি নিউজ।